বন্য পশু পক্ষী সুৰক্ষা আইন ১৯১২ আমাৰ পৃথিৱীখন গছ গছনি জীৱ জন্তুৰে ভৰপূৰ। আমাৰ চাৰিওকাষৰ প্ৰাকৃতিক পৰিৱেশেই মানৱ জাতিৰ জীৱন ধাৰণত মূল ভূমিকা পালন কৰিছে। পৰিৱেশ তন্ত্ৰত পৃথিৱীৰ প্ৰত্যেক জীৱ জন্তু প্ৰতিজোপা গছৰ বৰঙণি আছে। ইয়াৰে এটা ভাগৰ যদি হানি ঘটে পৃথিৱী ভয়ংকৰ ক্ষতিৰ সন্মুখীন হ'ব। বৰ্তমানৰ আধুনিক জীৱন ব্যৱস্থা তথা প্ৰদূষণৰ বাবে পৃথিৱীৰ পৰিৱেশ তন্ত্ৰৰ যথেষ্ট ক্ষতিসাধন হৈছে। বহুতো মূল্যৱান জীৱ জন্তু পক্ষীৰ ইতিমধ্যে পৃথিৱীৰ পৰা বিলুপ্তি ঘটিছে। আমি যদি এতিয়াই সজাগ নহওঁ এদিন মানৱ জাতিও পৃথিৱীৰ পৰা নাইকিয়া হৈ যাব। কাৰণ মানুহ জীয়াই থাকিবৰ বাবে গছ গছনি পশু পক্ষীৰ দ্বাৰা সন্তুলিত এক বসবাসযোগ্য পৰিৱেশ থকাটো বাঞ্ছনীয়। বনৰীয়া পশু পক্ষীৰ সুৰক্ষাৰ বাবে আমাৰ ভাৰতবৰ্ষতো কঠোৰ আইন প্ৰণয়ন কৰা হৈছে। এই বিষয়ে হয়তো বহুতেই নাজানে। হয়, এই বনৰীয়া পশু পক্ষী যি আমাৰ জীৱন ধাৰণত গুৰুত্বপূৰ্ণ ভূমিকা পালন কৰে তাৰ সুৰক্ষাৰ বাবে ১৯১২ চনতেই দ্য ৱাইল্ড বাৰ্ড এণ্ড এনিমেল প্ৰটেকশ্যন এক্ট লাগু কৰা হৈছিল। এই আইনৰ অধীনত বন্য পশু পক্ষীৰ সুৰক্ষা তথা সংৰক্ষণৰ ওপৰত গুৰুত্ব দিয়া হৈছে। কেইবাটাও সূচীত এই আইনৰ নীতি নিয়ম প্ৰস্তুত কৰা হৈছে যি যথেষ্ট দীঘলীয়া। গতিকে সহজ ভাষাত এই আইনৰ নীতি নিয়ম জানো আহকচোন। এই আইন সমগ্ৰ ভাৰততেই প্ৰযোজ্য। কেৱল জম্মু কাশ্মীৰক বাদ দি তেওঁলোকৰ নিজা আইন আছে। বনৰীয়া অৱস্থাত থকা সকলো জন্তু তথা পক্ষীৰ ক্ষেত্ৰত এই আইন প্ৰযোজ্য। এই আইনৰ অধীনত ৰাজ্য চৰকাৰসমূহে যিকোনো বন্যপ্ৰাণী সংৰক্ষিত এলেকাত গোটেই বছৰ বা বছৰৰ কোনো এক সময়ৰ বাবে বন্ধ ৰাখিব পাৰে, অৰ্থাৎ ক্লজিং টাইম হিচাপে ঘোষণা কৰিব পাৰে। কোনো ধৰণৰ বনৰীয়া জীৱ জন্তু বা পক্ষী চিকাৰ কৰা বা বন্দী কৰি ৰখাটো আইনমতে দণ্ডনীয়। বনৰীয়া জীৱ জন্তু বা পক্ষীৰ মাংস কিনা বেচা কৰাটো আইনমতে দণ্ডনীয়। ইয়াৰ শাস্তিসমূহ কি হ'ব? কোনো ব্যক্তিয়ে যদি বনৰীয়া জন্তু বা পক্ষী বন্দী কৰি ৰাখে বা মাংস কিনা বেচা কৰে তেন্তে ৫০ টকাৰ পৰা জৰিমনাৰ লগতে ১ মাহ পৰ্যন্ত কাৰাবাসৰ ব্যৱস্থা আছে। কোনো কোনো ক্ষেত্ৰত জৰিমনা আৰু জেইল দুয়োটাই প্ৰদান কৰা হয়। হৰিণা চিকাৰ কৰি আদালতলৈ তাঁত বাতি কাঢ়ি ভাগৰি পৰা বলিউডৰ তাৰকা ছলমান খানৰ কথা নিশ্চয় আপোনালোকে পাহৰা নাই। তেখেতৰ বিৰুদ্ধে দ্য ৱাইল্ড বাৰ্ড এণ্ড এনিমেল প্ৰটেকশ্যন এক্টৰ অধীনতে গোচৰ ৰুজু কৰা হৈছিল। কিমান কঠোৰ এই আইনৰ নীতি নিয়ম তেখেতৰ গোচৰতে নিশ্চয় বুজিব পাৰিছে। উল্লেখযোগ্য যে ১৯১২ চনতে প্ৰস্তুত কৰা এই আইনখন ১৯৭২ চনত সংশোধন কৰা হৈছিল, য'ত শাস্তিৰ ম্যাদ তথা জৰিমনাৰ পৰিমাণ বৃদ্ধি কৰা হয়। কিছুমান জন্তু বা পক্ষীৰ হত্যাৰ বাবে ৩ৰ পৰা ৫ বছৰলৈকে কাৰাবাস প্ৰদানৰ আইন প্ৰণয়ন কৰা হয়। কিছুদিন পূৰ্বে এজনী গৰ্ভৱতী হাতীৰ নিৰ্মম হত্যাৰ ছবি সামাজিক মাধ্যমত যথেষ্ট ভাইৰেল হৈছিল। যি ছবি দেখা পোৱা প্ৰত্যেক ব্যক্তিৰে হৃদয় কঁপনি উঠিছিল, চকু পানী টুকিছিল সকলোৱে। পিছে সেয়া মাত্ৰ এটা উদাহৰণহে। তেনেদৰেই হাজাৰ হাজাৰ লাখ লাখ পশু পক্ষীৰ হত্যা চলিয়ে আছে। আৰু নিদাৰুণ মানৱ জাতিয়ে যদি এনেদৰেই নিৰ্বোধ পশু পক্ষীৰ ধ্বংসৰ যজ্ঞ পাতি যায় তেন্তে তাৰ ভয়ংকৰ প্ৰভাৱৰ অতি সোনকালে সন্মুখীন নিশ্চয় হ'ব। সেয়ে আজিও সজাগ হওক আৰু বনৰীয়া পশু পক্ষীৰ প্ৰতিও মৰম প্ৰদৰ্শন কৰক, সিহঁতক সুৰক্ষা প্ৰদান কৰক। স্মৃতি কাকতিৰ সহযোগত নিউজ ডেস্ক, টাইমছ গুৱাহাটী।